নমস্কাৰ, আজি সেৱৈ ৰেচিপি লৈ আহিছোঁ। সেৱৈ ৰেচিপি বনাবলৈ মোক লাগিব সেৱৈ। ইয়াত মই এইখিনি 50 গ্ৰাম সেৱৈ লৈছোঁ। এইটো মই অলৰেডি ৰোষ্টেড সেৱৈ লৈছোঁ। এইটো যিটো বজাৰত আপোনাৰ ইজিলি এভেইলেবল হ'ব। তাৰ লগত লৈছোঁ মই চেনি আধা কাপ, কাজু কিচমিচ লৈছোঁ অলপ, তেজপাত দুখিলা লৈছোঁ, ডাঙৰ চামুচেৰে 3 চামুচ ঘি লৈছোঁ আৰু আমুল তাজা লৈছোঁ আধা লিটাৰ। আপোনালোকে আমুল তাজা ঠাইত গৰু গাখীৰ দিও বনাব পাৰিব। তেন্তে আহক আমি ৰেচিপিটো আৰম্ভ কৰোঁ। সেৱৈ বনাবলৈ মই কেৰাহী তুলি লৈছোঁ। এতিয়া এই কেৰাহীখন গৰম হ'লে ইয়াত মই ঘিউখিনি দি দিম। ঘিউখিনি গৰম হ'ল মোৰ। এতিয়া মই ইয়াত এই সেৱৈখিনি আছিলে যে সেৱৈখিনি দি দিম। সেৱৈখিনি মই ভাজি থাকোঁতে মাজতে এতিয়া মই ইয়াত কাজু কিচমিচখিনিও দি দিম। এইখিনি মই অলপ কিছু সময় তিয়াই থৈছিলোঁ কাজু কিচমিচখিনি। এইখিনি দি 5 মিনিটমান আৰু মই ইয়াত ভাজিম। এইখিনি সেৱৈখিনি ভাজা মোৰ প্ৰায় হৈছে। এতিয়া ইয়াত মই গাখীৰখিনি দি দিম। এইফালে গাখীৰ যে তুলি থৈছিলোঁ এইখিনিও মোৰ প্ৰায় গৰম হ'লেই উতলি আহিলে। এতিয়া মই ইয়াত গাখীৰখিনি দি দিম। আপোনাৰ 10 পৰা 15 মিনিটলৈকে আমি এইখিনি এনেকৈ থৈ দিম। এইখিনি হোৱাৰ আগতে আমি ইয়াত অকণমান চেনি দি দিম। প্ৰথমতে এই তেজপাত দি দিছোঁ আৰু এই চেনি যে থৈছিলোঁ আধা কাপ চেনি দি দিছোঁ। এতিয়া এইখিনি ভালধৰণে মিক্স কৰি 10 পৰা 15 মিনিটলৈকে আমি সিজিবলৈ দিম। ভালকৈ উতল আহিবলৈ দিম। সেৱৈখিনি প্ৰায় মোৰ হৈছেগৈ আৰু এয়া মই 15 মিনিটৰ পিছত মই সেৱৈখিনি চাইছোঁ ধুনীয়াকৈ সিজিলে। সকলোখিনি সামগ্ৰী ধুনীয়াকৈ মিক্স হৈ গ'ল। এতিয়া মই ইয়াৰ ষ্টিমটো বন্ধ কৰি দিম আৰু গৰমে গৰমে পৰিৱেশন কৰিম। এয়া মোৰ আজি সেৱৈ ৰেচিপি প্ৰস্তুত হ'ল। মই নমোৱাৰ আগে আগে অলপ ইয়াত 1 চামুচ গৰি ঘিউ দি দিছোঁ যাতে ইয়াৰ গোন্ধটো আৰু ভাল ওলাওক আৰু টেষ্টটো যাতে আৰু দুগুণ হৈ যাওক। তেন্তে আপোনালোকেও এনেদৰে ঘৰত বনাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। তেন্তে আজিলৈ আহিছোঁ, নমস্কাৰ।